নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্য আৰু আপোনাৰ লগত চাই আছে আসাম ট্ৰিবিউন কাৰেণ্ট এফেয়াৰ এনালাইচিছ। ঠিক আছে, লাষ্ট ক্লাছত আমি এক্সপ্লেইন কৰিছিলোঁ আৰু ক্লাছটো ষ্টাৰ্ট কৰাৰ আগত মই কৈ দিম কি আমি যোনটো স্পেচিফাই কৰি আছোঁ, আমি যোনটো চাই আছোঁ এইটো হ'ল কি স্পেচিফাই আমি APSC, ADRE আৰু আসাম পুলিচ আৰু ডিফাৰেণ্ট এক্সাম যোনটো থাৰ্ড গ্ৰেডৰ হয় তাক কাৰণে আমি এই এনালাইচিছটো বহুত বেছি হেল্প হ'ব। আমি ট্ৰাই কৰোঁ কি আপোনাৰ যোনটো এনালাইচিছটো হয় সেইটো বহুত বেছি অবজেক্টিভ বেছ হয় আৰু আপোনাৰ আণ্ডাৰষ্টেণ্ডিংটো বহুত বেছি ডেভেলপ হয়। ঠিক আছে, আৰু মই ট্ৰাই কৰিম কি যোনটো টপিক আছে তাৰ লগত আপোনাৰ অলপ কনচেপচুৱেল কনচেপ্টটো দিবলৈ আৰু বেছি আপোনাৰ যোনটো জাৰ্নিটো হৈ যায় আৰু বেছি ইজি হৈ যায় আৰু আপোনাৰ ডেইলি কাৰেণ্ট এফেয়াৰটো আপোনাৰ টিপছত থাকে আৰু বহুত বেছি আপোনাৰ হেল্প হৈ যায়। ঠিক আছে, বেছিক লেট নাই কৰি আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ। ঠিক আছে, আজিৰ যোনটো ইম্পৰ্টেণ্ট পইণ্টছ আছে, ঠিক আছে, ইম্পৰ্টেণ্ট পইণ্টছ চাই লওক। ইম্পৰ্টেণ্ট পইণ্টছ হোৱাৰ পিছত আমি এইটো ডেপ্থ আৰু যোনটো এনালাইচিছ কৰিম। ঠিক আছে, ঠিক আছে। ফাৰ্ষ্ট, এজ কি মানে সুপ্ৰিম কোৰ্ট টেক দ্য সুডো বোৰ্ড নোট অফ EDM submitting lawyer for offering the legal advice. ঠিক আছে, ICMR study called for yearly round for monitoring respiratory infection. PM Modi has whole talk about Namadia president. ঠিক আছে, আৰু তোমাৰ 6th schedule need to be need urgent reform. 6th schedule যোনটো আমাৰ লগত কানেক্ট আছে। ঠিক আছে, ষ্টাৰ্ট কৰোঁ আমি। এইটোত যোনটো হয় এইটোত আপুনি আমাৰ টেলিগ্ৰাম চেনেলটোত আপুনি জুৰি আপুনি আমাৰ PDF-টো ল'ব পাৰিব আৰু আপোনাৰ কাৰণে ইজি হৈ যাব ডেইলি আপডেটৰ কাৰণে। ঠিক আছে, ঠিক আছে। যোনটো আৰ্টিকেলটো হয় আৰ্টিকেলটো আপুনি চাই লওক। আৰ্টিকেলটো হয় কি যোনটো আৰ্টিকেল টেক প্লেচ ফৰ দ্য নোট অফ EDM অফাৰিঙৰ এইটো হয়। ঠিক আছে, কথাটো হ'ল কি ফাৰ্ষ্ট অফ অল আমাৰ যোনটো সুপ্ৰিম কোৰ্টৰ যোনটো থিয়ৰী আৰ্টিকেল আপুনি যেতিয়া মানে বুজিব তেতিয়া আপুনি বুজিব লাগিব কি কি যোনটো আমাৰ জুডিচিয়াৰী আছে কি কি পাৱাৰ্ছ আছে জুডিচিয়াৰীৰ কাছত, কোনটো পাৱাৰ লিটিগেশ্যনত কৰিব পাৰে, কোনটো পাৱাৰ আপুনি মানে চাব গ'লে অৰিজিনেল জুডিচিয়াৰী, তাৰপিছত আপুনি যোনটো মানে লেভেলৰ জুডিচিয়াৰী এইটো এটা ডিপেণ্ড কৰে আপোনাৰ এইটোৰ ওপৰত। ঠিক আছে, তো কথাটো হ'ল কি এতিয়া সুডো মোটো যোনটো হয় এইটো এটা লেটিন ৱৰ্ডৰ পৰা আহি আছে, এইটো পিটিশ্যন হয়। এইটো কোৰ্ট হেজ বিন প্ৰচিডিং উইদাউট এনি ফৰ্মেল পিটিশ্যন। ঠিক আছে, the ST used that the power of address matter of public litigation or the potentiality of constitution violence even if no one has approval the court. ঠিক আছে, যোনটো লছ থাকে তাৰ এটা আপোনাৰ জুডিসডিকশ্যন থাকিব, যোনটো অৰিজিনেল জুডিসডিকশ্যনটো থাকিব এটা যোনটো বস্তুটো আপুনি মানে ফৰ এক্সাম্পল ইফ আমি এটা এটা মানে থিয়ৰী বনাইছোঁ, থিয়ৰী বনাৰ পিছত এইটো যোনটো অৰিজিনেল ৰুল বুকত আছিলে এটা এইটো জুডিচিয়াৰী ল হৈ যায়। তাৰপিছত যোনটো আমি এড কৰোঁ, যোনটো চিচনৰ লগত এড কৰোঁ এইটো ডিফাৰেণ্ট জুডিচিয়াৰী টাইপ হৈ যায়। ঠিক আছে, তো বস্তু হ'ল কি যোনটো বেচিক পাৰ্ট অফ জুডিচিয়াৰী আছে আৰু তাৰপিছত যোনটো মানে বেচিক যোনটো অৰিজিনেল জুডিচিয়াৰী আছে আৰু তাৰ যোনটো মানে এগেইনষ্টৰ জুডিচিয়াৰী আছে এইটোৰ এটা ডিফাৰেঞ্চ বুজিবলৈ ইয়াত কৈছে। তাৰপিছত কি হ'ল, it is a rare to be power judiciary tools to upload judiciary and the rules of the law. Line to bhalse poribo, it is rare but the powerful of judiciary tool is uploaded justice and the rule of law. ঠিক আছে, এইটো বুজি পালে আপুনি। তাৰপিছত কি কনষ্টিটিউশ্যন এণ্ড লিগেল কৰ্নাৰ্ছ, the right to legal representation and freedom of practice profession are protected under 19(1). এইটো আপুনি জানে মানে কি হয় কি যোনটো মানে লয়াৰৰ যোনটো আপুনি ফাৰ্ষ্টতে যোনটো চাইছিলে কি লিটিগেশ্যন বিল কেনেকৈ কৰি ক'ব পাৰে, বাট কথাটো হ'ল কি নিজৰ এটা মানে লিগেল ৰিপ্ৰেজেণ্টেশ্যন থাকিব আছে লত কি আপুনি নিজৰ প্ৰফেশ্যন চুজ কৰিব পাৰিব। এইটো প্ৰফেশ্যনটো আপুনি ফৰ এক্সাম্পল এটা বস্তু থাকিব পাৰে কি কনষ্টিটিউশ্যনেলি মানে যোনটো এথিকেল হয় কি নন এথিকেল হয় এইটো এটা ডিফাৰেণ্ট পইণ্ট থাকিব, বাট আপোনাৰ কনষ্টিটিউশ্যনে আপোনাক ৰাইট দিছে আৰু এটা মানে ফিলমেণ্ট দিছে কি আপুনি নিজৰ প্ৰফেশ্যন চুজ কৰিব পাৰিব লিগেলি পাৰ্চপেক্টিভ। তো এনেকুৱা কেনেকৈ কৰি বস্তুটো, তো এইটো
চাব গ'লে এটা পেৰাডক্স হৈ যায়, চাব গ'লে কেনেকৈ কৰি বস্তুটো হ'ব পাৰে, ভাইলেণ্ট কেনেকৈ কৰিব পাৰে, ঠিক আছে। তো বস্তুটো হ'ল কি আপোনাৰ এতিয়া বস্তুটো বুজিব লাগিব কি সুপ্ৰিম কোৰ্টে এটা জুডিচিয়েশ্যন কৰিলে, তাৰপিছত এইটো এটা এগেইনষ্ট হৈ যায় নিজৰ অৰিজিনেল জুডিচিয়েশ্যনৰ ওপৰত, তাৰপিছত আমি এইটো ফেক্টটো বুজিলোঁ কি দ্য লিগেল ৰিপ্ৰেজেণ্টেশ্যন হেজ এ ফ্ৰীডম অফ প্ৰেক্টিছ এণ্ড দ্য প্ৰফেশ্যন অফ প্ৰটেক্টেড আণ্ডাৰ আৰ্টিকেল 19(1), ঠিক আছে। তাৰপিছত বস্তুটো কি হৈ যায়, তাৰপিছত বস্তুটো হৈ যায় কি দ্য interfere of lawyer of work without clearing cause of child legal advocacy, undermine the fair of prior right under Article 21, right to life and right to personal liberty. The court sudo modo has been action to the senior constitutional corner of regarding executive overreach and protective of judiciary independence. So বুজি পালে আপুনি এটা বাইক মানে ল হ'ল, তাৰপিছত নিজৰ যোনটো থিয়ৰিটো তাতে এগেইনষ্ট কৰি আছে, তো কেনেকৈ বস্তুটো হ'ব, বিকজ যোনটো লয়াৰ্ছৰ প্ৰটেকশ্যন থাকে, যোনটো 21 মানে পাৰ্চনেল লিবাৰ্টিৰ এটা প্ৰটেকশ্যন থাকিব, এটা পাৰ্চনেল ৰাইট হ'ব, তো এইটো এগেইনষ্টত হৈ যায়। তো বস্তুটো আমি বুজি লাগিব কি এইটো নিজৰ বস্তু নিজে কণ্ট্ৰেক্ট কৰি আছে। তো এনেকৈ কৰি আপুনি কানেক্ট কৰি বুজিব পাৰিব কি থিয়ৰিটো কি হ'ল। ফাৰ্ষ্ট মই 19 গ'লোঁ, 90 আণ্ডাৰষ্টেণ্ড কৰিলোঁ কি এইটো প্ৰেক্টিছ লিগেল হৈ যায়, তাৰপিছত মই 21 গ'লোঁ কি এইটো পাৰ্চনেল লিবাৰ্টি এইটো বস্তুটো হৈ যায়, ঠিক আছে। তো কথাটো হ'ল কি 21, 19 কানেক্টেড আছে এই নিউজৰ লগত, কেনেকৈ, বিকজ অফ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং। যেতিয়া আপুনি এটা নিউজ চালে তো এইটোৰ লগত কানেক্ট কৰি 13, 21, তো এইটোত আপোনাৰ কুৱেশ্যনটো এবষ্ট্ৰেক্ট কৰি সুধিব পাৰে, বুজি পালে আপুনি। ছেকেণ্ড কথাটো হৈ যায় কি যোনটো আমাৰ ICMR আছে, ষ্টাডি কৰিব কৈছে মনিটৰিং ৰেছপিৰেটিভ যোনটো ইছ্যুজ হৈ আছে, ৰেছপিৰেটিভ ইছ্যুজ কি হ'ব পাৰে। আমি জানোৱেই কি দ্য এয়াৰ পলিউশ্যন হেজ বিন ইন দ্য পিক, ঠিক আছে, গ্ল'বেল ৱাৰ্মিং কাৰণে। যোনটো PM যোনটো এটা ইটো থাকে আপোনাৰ বস্তুটো কি বোলে আপোনাৰ এয়াৰ ইণ্ডেক্সটো থাকে, এয়াৰ ইণ্ডেক্সটোৰ যোনটো থিয়ৰিটো আছে এইটো বহুত বেছি বাঢ়ি আছে লেভেলৰ পৰা। দিল্লীত চামথিং 2.8, মই একজেক্ট নম্বৰটো মনত নাই মোৰ, বাট আমাৰ কনচিয়াছ আমাৰ অলপ থাকিব লাগিব কি আমি বস্তুটো বুজিব পাৰোঁ কি মানে কিয় এনেকুৱা টাইপৰ মানে ষ্টাডি ৰিকভাৰ, বিকজ আমাৰ লাইফষ্টাইল কাৰণে আমি চেঞ্জেছ হৈ আছে না আমাৰ যোনটো এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যনটোৰ কাৰণে এইটো হৈ আছে, ঠিক আছে। তাৰপিছত হৈ যায় কি আমাৰ কি হৈ যায় আপুনি এইটো চাই গ'ল কি নেশ্যনেল ইনষ্টিটিউশ্যন অফ এপিডেমিক ৰিচাৰ্চ অফ ফাইনেন্স, ঠিক আছে। আমাৰ কি কৰে the data was been gathered at a multiple center of hospital based surveillance that relate to the specified trend and the challenges of seasonal consumption, ঠিক আছে। এইটো বুজি পালে কি ডিফাৰেণ্ট ডাটা চাইছে কি চেঞ্জেছ হ'ল কেনেকুৱা বস্তুটো মানে এনভাইৰমেণ্টেল মানে ডাটাৰ কাৰণে। তো এইটো এটা নিড আহি গ'ল কি আমাৰ এইটো চাব লাগিব কিয় এইটো কেচেছটো বাঢ়িছে এই পাৰ্চপেক্টিভত, বুজি পালে। মানে ট্ৰাই কৰি অলপ ৰিকল কৰিবলৈ, আণ্ডাৰষ্টেণ্ডিং কৰিবলৈ কি কিয় বস্তুটো হ'ল কি দিছ ডাটা ৱাজ গেডাৰ টু ইউজিং মাল্টিপল চেণ্টাৰ্ছ অফ হস্পিটেলছ টু চাৰ্ভেলেন্স ৰিলিভেণ্ট এণ্ড ৰিলিজন স্পেচিফাইড ট্ৰেণ্ড that has been challenged to tradition and seasonal assumption, ঠিক আছে। এইটো বস্তুটো বুজিলে আপুনি, ঠিক আছে। এতিয়া কথাটো হৈছে কি যোনটো আপুনি মই চাইডত আহিছোঁ, আপুনি অলপ সেই বস্তুটো নোট কৰিব পাৰে, আপুনি চাব পাৰে। ৰেছপিৰেটিভ যোনটো ইনফেকশ্যন আছে যোনটো হয় এইটো আনলাইক টু বি কণ্টিনিউছ টু ৰেছপিৰেশ্যন টু ইনলেছ অফ উইণ্টাৰ ছিজন, আপুনি জানে এইটো কিয় বনাব পাৰে। ইণ্ডিয়া মাল্টিপল পিক্স অফ ভেৰিয়েশ্যন এণ্ড টাইম ডিউ টু দ্য ডাইভাৰ্ছ ক্লাইমেট জ'ন। মই আগতে কৈছিলোঁ কি যোনটো ক্লাইমেট ইৰিগেশ্যন হৈ আছে, ক্লাইমেট থলছ হৈ আছে, তো কি হ'ল কি আমাৰ যোনটো হেল্থৰ ইণ্ডেক্স এইটো কমি আছে আৰু আমাৰ যোনটো হেল্থৰ মানে কোৱালিটিটো বহুত বেছি কমি আছে, বিকজ আমি যোনটো বস্তু লৈ আছোঁ এইটো আমাৰ বডিত হেম্পাৰ কৰি আছে, বুজি পালে। These has to be like RSS, circulate thoughts and sorry ঠিক আছে। তাৰপিছত আপুনি যোনটো এইটো চাই লওক, চৰি ফৰ মাই এইটো কমন টাইপছ অফ ৰেছপিৰেটৰী ডিজিজ কি হ'ব পাৰে এইটো চাই লওক। ফাৰ্ষ্ট অফ অল এইটো আপোনাৰ দ্য জেনেৰেল কণ্ডিশ্যন অফ থিক্স ডেট মিউকেছ হ'ব পাৰে, এমিছ, চেমমা, যোনটো টাইপ অফ ক্ৰনিক
কি বোলে প্ৰিলিমিনাৰী ডিজিজ হ'ব পাৰে যোনটো মানে আমাৰ যোনটো লাঞ্চৰ মানে বস্তু এইটো হয় ঠিক আছে তাৰপিছত বস্তুটো কি হয় কি প্ৰথম আমি ICMR বস্তুটো বুজিলোঁ তাৰপিছত মই ভাবিছোঁ কি হেল্থ ইণ্ডেক্সৰ বস্তুটো মানে বুজিলোঁ আমি তাৰপিছত কিয় এইটো মই ইয়াত কানেক্ট কৰিছোঁ কিয় কানেক্ট কৰিছোঁ কি যোনটো ইণ্ডেক্সটো মানে যোনটো ডাটাটো হয় ডাটাটো কানেক্ট হৈ যায় আমাৰ প্ৰেজেণ্ট চিচুৱেশ্যনৰ লগত আৰু প্ৰেজেণ্ট চিচুৱেশ্যনৰ লগত আমাৰ চাব লাগিব কি আমাৰ কজত ডিউজ হৈ আছে বস্তু বুজি পালে আপুনি এইটো হয় তাৰপিছত কি হৈ যায় নিড টু কণ্টিনিউ দ্য ৰিজন টু স্পেচিফাই মনিটৰিং এণ্ড ঠিক আছে দ্য ইয়াৰ অফ চাৰ্ভেলেঞ্চ হেল্থ ঠিক আছে তো নিড টু কণ্টিনিউ টু স্পেচিফাই মনিটৰ কি হ'ব পাৰে দ্য আৰ্লি আউটব্ৰেকছ অফ ডিটেনশ্যন ঠিক আছে মানে আগতে মই আমি বুজি আছোঁ কি ফৰ এক্সাম্পল মই এতিয়া মোৰ গলাটো মানে যোনটো মোৰ থ্ৰোট আছে তাত মই অলপ সামথিং ফিল হৈ আছে মোৰ মানে ভাল লগা নাই আনকমফৰ্টেবল লাগি আছে এতিয়া মই কি কৰিম আজি গ'লো ঠিক আছে কালি আকৌ মোৰ ছেইম বস্তুটো হ'লে মোৰ বেছি বহুত কম হৈছে তো মই কি হয় ডিটেনশ্যন তো মই হস্পিটেল যাম যে মই কম কি মোৰ এইটো ভাল লগা নাই মোৰ তোৰ কি আৰ্লি ডিটেনশ্যন হ'ল আৰ্লি ডিটেনশ্যন হ'লে কি ইফ মই সামথিং ডিজিজত থাকিলে তো তেতিয়া মোৰ কাৰণে ইজি হৈ যাব মোৰ যোনটো মানে প্ৰিমিটিভ কেয়াৰটো ইজি হৈ যাব আৰু হেল্পফুল হৈ যাব কি মই মানে মোৰ কিয়ৰটো কৰিব পাৰোঁ আৰু মোৰ মানে হেল্থটো আৰু বেছি এইটো হৈ যায় তো মই মানে একদম থাৰ্ড ষ্টেজ একদম আৰ্লি ষ্টেজত গ'লে তো মানে আৰ্লি ষ্টেজত গ'লে বহুত বেছি প্ৰিমিটিভ হেল্থত মোৰ কাৰণে এডভান্টেজ হ'ব পাৰে আৰু বহুত মানুহৰ কাৰণে এডভান্টেজ হ'ব পাৰে লাষ্ট ষ্টেজত গ'লে চান্সেছ বহুত কম থাকে কি বোলে তুমি ৰিকভাৰ কৰিব পাৰিবা বুজিছা বস্তুটো এনেকৈ হৈ যায় এফিচিয়েঞ্চি ভেকচিন প্লেনিং ৰিচাৰ্চ হ'ব লাগিব প্লেনিংটো অলপ থটফুল হ'ব লাগিব তেতিয়া গৈ আপুনি ৰিচাৰ্চ কৰিব পাৰিব তেতিয়া এইটো হ'ব পাব্লিক হেল্থ প্ৰিপেয়াৰনেছ মানে কি এৱাৰনেছ আনিব লাগিব পাব্লিক হেল্থৰ কি বস্তুটো কি মই আজি কাহি আছোঁ হ'ব কালিও মই কাহি আছোঁ মই এসপ্তাহৰ পৰা এনেকুৱা গলাৰ মোৰ এনেকৈ অৱস্থা তেতিয়া মোৰ এনেকুৱা অৱস্থাটো তই এৱাৰনেছ হ'ব লাগিব কি বস্তু নাই এইটো বস্তুটো মানে বুজিব লাগিব এইটো এনেকুৱা টিভি হ'ব পাৰে এনেকুৱা বস্তু হ'ব পাৰে এই বস্তু মানে ডিফাৰেণ্ট এইটো হ'ব পাৰে তো কিয় হ'ব পাৰে তো বস্তুটো কিয় এৱাৰনেছ হৈ গ'ল কি নাই মানুহে বহুত বেছি নেগলেক্ট কৰি দিয়ে নিজৰ হেল্থটোৰ ওপৰত বেছি নেগলেক্ট কৰিলে কি হ'ব যেতিয়া আপুনি নেগলেক্ট কৰিব তেতিয়া কি হ'ব বহুত বেছি আপুনি লাষ্ট ষ্টেজত যাব তাৰপিছত আপোনাৰ ইছ্যু হ'ব তো তেতিয়া কি হ'ব এৱাৰনেছ ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দ্য প্ৰাইমাৰী এণ্ড দ্য ছেকেণ্ডাৰী লেভেল অফ মানে যিমান ষ্টেজেছ আছে বুজি পালে আপুনি কেনেকৈ কৰি আমি কানেক্ট কৰিছোঁ আকৌ ৰিকল কৰোঁ আমি কি বুজিবলৈ ট্ৰাই কৰিছিলোঁ আমি বুজিবলৈ ট্ৰাই কৰিছিলোঁ কি এটা ইনষ্টিটিউশ্যন আছিলে ইনষ্টিটিউশ্যন এটা ডাটা ফৰ্ম কৰিছে ডাটা ফৰ্ম কৰাৰ পিছত কৰিলে কি এনেকুৱা ৰেছপিৰেটৰি ইছ্যু হয় ৰেছপিৰেটৰি ইছ্যু হোৱাৰ পিছত কি হয় কি ডিফাৰেণ্ট ডিজিজৰ নাম মই বুজিলোঁ তাৰপিছত কি কৰিলোঁ এডভান্টেজেছ লৈ আমি বুজিছোঁ কি বস্তু লাগিব এইটো ৰিকভাৰ কৰিবলৈ ঠিক আছে চৰি তাৰপিছত কি হৈ যায় যোনটো PM মোদী হয় নামিবা যোনটো এটা কাণ্ট্ৰি হয় তাৰ লগত কি বোলে এগ্ৰিমেণ্ট কৰিছে এগ্ৰিমেণ্ট মানে ফাৰ্ষ্টত our Prime Minister Narendra Modi মানে হি ৱেণ্ট তাৰপিছত সি যোৱাৰ পিছত মানে ডিফাৰেণ্ট এটা কজেছ অফ ইভেণ্ট হ'ল যেতিয়া আপুনি ফৰ এক্সাম্পল এটা কজ অফ ইভেণ্ট কি হ'ব পাৰে ফৰ এক্সাম্পল এটা কাণ্ট্ৰিৰ প্ৰাইম মিনিষ্টাৰে যেতিয়া এটা প্ৰাইম মিনিষ্টাৰে যায় তাৰপিছত কি হয় তেতিয়া মানে there is a relation then the relation convert into business the business convert into মানে relation and the relation convert into favors এই বস্তু মই কিয় কৈছো মই আপুনি এটা নৰ্মেল আৰ্টিকেল পঢ়িলে ঠিক আছে আপুনি এটা নৰ্মেল আৰ্টিকেল পঢ়িলে আপুনি কি কানেক্ট কিয় ইমান সাবমিট হৈ থাকে ইমান বস্তু PM যায় ইফালে যায় সামথিং বাহামাছ যায় কিয় গৈ আছে creating relation creating business creating friendship মানে কি হয় friendship in the world level stage যেতিয়া ফৰ এক্সাম্পল চিকিউৰিটি কাউন্সিলৰ ভোট লাগিব তেতিয়া আপুনি দৰকাৰ হ'ব আপোনাৰ না বিকজ আপুনি ফ্ৰেণ্ডছৰ লগত কিয় মানে আপুনি যেতিয়া ৰিলেশ্যন মেইনটেইন কৰিব বিচাৰে তো কিয় কি ফ্ৰেণ্ডছৰ আপোনাৰ যেতিয়া দৰকাৰ হ'ব আপোনাৰ ফ্ৰেণ্ডছৰ ভোটটো আপোনাৰ তাত আহিব হেল্প আহিব তো দিছ আৰ দ্য সামথিং ডেট ইটছ ভেৰি কানেক্টেড ঠিক আছে তো কি মানে যোন কাণ্ট্ৰিটো হয় এইটো আফ্ৰিকান কাণ্ট্ৰি হয় তাৰ যোনটো মানে কি বস্তুটো মানে আমি চাব পাৰোঁ আৰু কি বস্তু হ'ল ফাৰ্ষ্ট ডিজিটেলাইজ দ্য ইকনমিক এণ্ড ফিনটেক কি হয় কি আমাৰ যোনটো ভাৰত পে আমাৰ যোনটো মানে যোনটো মানে আমাৰ এইটো আছে
জিপে যোনটো আমি কওঁ ভাৰত পে যোনটো কওঁ এইটো ভেৰি এডভান্স হয় এইটো মানে এটা মানে ক'ব পাৰে মানে একটা এক্সেপশ্যন কি বোলে ইনভেনশন তো তেতিয়া কি হয় the first country to adopt India as a UPI payment system to license an agreement the making milestone of digitalized infrastructure and collaboration বুজি পালে সিম্পল এটা পইণ্ট মানে কি হয় যে কি ডিজিটেল ইকনমি যে ফিনটেক হৈ যায় the country is the first country to be adopted India's UPI payment system to license an agreement to making milestone and digitalized infrastructure of collaboration বুজি পালে বস্তুটো তাৰপিছত resources of security obviously discussion of including defense marine and the cooperative of collaboration energy and uranium and rare earths are because apni jane the African countries are very rich in minerals jeta mane rich mane বহুত বেছি রিচ থাকে মিনারেলস হট না তেতিয়া কি হয় তেতিয়া বস্তুটো কি হয় কি চান্সেস হৈ যায় যেতিয়া মানে ক্রাইসিসত তো মানে এক্সপোর্টত তো বিকজ আমাৰ ম্যাক্সিমাম রিনিউয়েবল রিসোর্সেস তো আছে তাত আমাৰ মানে দিস টাইপ অফ মিনারেলস দরকার হয় ফর ইনফ্রাস্ট্রাকচার তো তেতিয়া ইনফ্রাস্ট্রাকচার কাৰণে দরকার হয় ইন্ডাস্ট্রিত কৈ দিয়ক আপুনি ইন্ডাস্ট্রি কৈ দিয়ক সরি ইন্ডাস্ট্রি কৈ দিয়ক তাৰপিছত আপুনি the invention কৈ দিয়ক ডেভেলপমেন্ট কৈ দিয়ক ইন্ডাস্ট্রি চলিবলৈ তো কয়েল মিনারেলস এটো লাগিবই there are the basic bones of everything for example Jharkhand is very important in India why because they are is a coal capital as in the coal bostu to cement or factory like jo cement factory they are the backward structure of India এটি backward structure যোনটো এটা backbone structure of India হ'ব তেতিয়াই বস্তুটো current হ'ব power হ'ব energy হ'ব এটা development হ'ব economic development হ'ব there's many important things so এটো তো বস্তুটো আপনি বুজি পালেই conservation of development and cooperation কি হ'ব পাৰে because মই কৈছিলো আপোনাৰ the role of project cheetah offering to নামিয়া মানে because আপনি এটা বস্তু বুজিব কি আফ্ৰিকাস are মানে আপনি মাছাই মাৰা ন্যাশনাল পার্ক চাব পাৰে আপনি ভেরি ফেমাস মানে এটো এটা মানে ড্যামেন ইকোসিস্টেমত চাব মানে থাকে বাট কথাটো হ'ল কি আমাৰ চিটা যোনটো আছে লিমিটেড হয় তো কিয় কি আমি ফাৰ্ষ্ট নেচাৰেল ৰিসোৰ্সৰ পইণ্ট অফ ভিউ চাইছো আৰু আমাৰ যোনটো মিনাৰেলছৰ বস্তুটো আছে আৰু এনিমেলছ পইণ্ট অফ ভিউটো বহুত বেছি মানে আপুনি এটা বস্তু কেতিয়া আপোনাৰ নিজৰ ৰিয়েলাইজ হয় কিয় ইমান আমি টাইগাৰ ৰিজাৰ্ভ এলিফেণ্ট ৰিজাৰ্ভ চিতা মানে এনিমেলছৰ মানে যোনটো ৰিজাৰ্ভ কৰা মানে যোনটো এনিমেলছৰ যোনটো মানে ৱাইল্ড লাইফ ৰিজাৰ্ভ কিয় বনাওঁ প্ৰিজাৰ্ভ কিয় কৰোঁ এনিমেলছৰ সামথিং আৰু এটা স্পেচিফাইড এনিমেলছ হ'ব পাৰে আপুনি যেনেকৈ এলিফেণ্ট ৰিজাৰ্ভ বনাই দিলোঁ টাইগাৰ ৰিজাৰ্ভ বনাই দিলোঁ আমি তাৰপিছত আমি চিতা এইটো বনাই আছোঁ তাৰপিছত আপুনি শুনিছে নেকি মাংকি ৰিজাৰ্ভ বনাইছোঁ এতিয়া ৰেয়াৰ থাকিলে স্পেচিছটো তেতিয়া কাৰণে আমি এইটো কৰিব পাৰোঁ বাট এনেকৈ ৰিজাৰ্ভ বিকজ দে আৰ দ্য কিষ্ট'ন এনিমেলছ কি হয় কি যোনটো ইক'চিষ্টেমক এটা পিৰিয়ডৰ ওপৰত বস্তুত আছে যোনটো লেভেল পিৰিয়ডৰ এইটো আছে যোনটো ইক'চিষ্টেম প্ৰচেছটোক চলাই আছে ফৰ এক্সাম্পল ই খায় মানে ফৰ এক্সাম্পল এ বিত খায় বি এ চি এত খায় চি এ ডি এত খায় ই এত খায় দ্যাটছ দ্য ইক'চিষ্টেম মাজত এটো ওলাই গ'লে বি চি কি হ'ব বুজি পালে আপুনি তেতিয়া কি হ'ব তেতিয়া আমি কি কৰিম বি চি ওলাই গ'লে তো তেতিয়া আমি এ ৰিজাৰ্ভটো বনাই আছোঁ কি এ ৰিজাৰ্ভৰ কাৰণে এও এক বি খাব পাৰে বি এ চি খাব পাৰে ডি এ ই খাব পাৰে বস্তুটো বুজি পালে তো মই এনেকৈ কৰি মানে দুটা কনচেপ্ট আপোনাক বুজাবলৈ ট্ৰাই কৰি আছোঁ ঠিক আছে এটা আপুনি ফাৰ্ষ্ট কুৱেশ্যন এইটো আপুনি চাব পাৰে March 25 ঠিক আছে মেইন যোনটো কনচেপ্ট আছিলে যোনটো মেইন যোনটো থিয়ৰী আছে মই আপোনাক বুজালোঁ আৰু আপুনি মানে অলপ ট্ৰাই কৰে আৰু যোনটো এটা যোনটো আপোনাৰ ইম্পৰ্টেণ্ট নিউজ থাকে তাক অলপ ষ্টেটিকৰ লগত আৰু ইম্পৰ্টেঞ্চ উইথ এনভাইৰনমেণ্ট ইম্পৰ্টেঞ্চ অফ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ইম্পৰ্টেঞ্চ অফ হিষ্ট্ৰী ইম্পৰ্টেঞ্চ অফ কনচেপচুৱেল ষ্টাডিজ তো তাৰ লগত কানেক্ট কৰি আপুনি ফেক্টটো ল'ব পাৰে যেতিয়া আপুনি ল'ব পাৰে তেতিয়া কি আপুনি ফৰ এক্সাম্পল আপুনি
চিটা ৰিজাৰ্ভত আমাৰ মাছাই মাৰা নেশ্যনেল পাৰ্ক ক'লে তো এইটো কিয় কি ডিফাৰেণ্ট কম্পনেণ্টছ অফ ছাবজেক্টত আপুনি কানেক্ট কৰিব পাৰিব আৰু যেতিয়া ডিফাৰেণ্ট কানেক্ট কৰিব পাৰিব তেতিয়া আপোনাৰ কাৰণে বহুত ইজি হৈ যাব কি আফ্ৰিকা এই বস্তুটো কৈছে অ'কে সাউথ সুডান অ'কে সাউথ সুডানৰ কি মত আছে মোৰ youngest ইণ্ডিপেণ্ডেঞ্চ হ'ব পাৰে এনেকৈ কৰি আপুনি কানেক্ট কৰিব বুজি পালে আপুনি ঠিক আছে বেছি মই লাষ্ট ভেৰি ইম্পৰ্টেণ্ট মানে যে আপুনি মই কিয় কৈছোঁ যে 6th schedule need to be urgent reform কিয় বস্তুটো বিকজ ৰিচেণ্টলি আপুনি চাই আছে মণিপুৰে ডিমাণ্ড কৰিছে অট'নমাছ কাউন্সিলৰ কাৰণে ডিফাৰেণ্ট মানে এণ্ড অলৱেজ মানে বস্তুটো থাকে কি বোলে নৰ্থ ইষ্টত মানে ডিমাণ্ডছ হৈ থাকে ঠিক আছে এই বস্তুটো বুজাৰ আগত মই অলপ কনচেপ্টত যাম ঠিক আছে কনচেপ্ট কি হৈছে 6th schedule কি হৈছে শিডিউল ক'ত আছে মানে আপুনি সুধিব কি বোলে শিডিউল ক'ত আছে শিডিউলটো কি থাকিব শিডিউল আপোনাৰ আছে কনষ্টিটিউশ্যনত 12টা শিডিউল আছে 6th schedule ইজ ভেৰি ইম্পৰ্টেণ্ট শিডিউলটো আকৌ মই ৰিমেম্বাৰ কৰোঁ 5th and 6th ইজ ইম্পৰ্টেণ্ট 6th schedule আমি স্পেচিফাই কৰিছোঁ 6th schedule একবাৰ আমি কনচেপ্টটো বুজি লওঁ administration of tribal areas in northeastern state that's the thing apply in Assam, Meghalaya, Tripura, Mizoram provide autonomous district and regional council to executive, legislative, judiciary powers aim to preserve the tribal culture, custom, provide wide greater autonomic governance. That's all. কি হৈ যায় যিমানটা ষ্টেট আছে আমাৰ অসমৰ কিমান 3টা অট'নমাছ কাউন্সিল আছে তো কি হয় কিয় হয় কি দ্য ট্ৰাইব এৰিয়াৰ প্ৰিজাৰ্ভেশ্যন বহুত দৰকাৰ তাত মিনাৰেলছ থাকিব পাৰে পলিটিকেল প্ৰিজাৰ্ভেশ্যন থাকিব পাৰে কাষ্টম থাকিব পাৰে তো কিয় আমি বস্তুটো প্ৰিজাৰ্ভ কৰোঁ নাথাকিলে কি হয় মডাৰ্ণাইজেশ্যন বেছি হৈ গ'লে তাৰ কাষ্টমটো মানে নেগলেক্ট হৈ যাব পাৰে ফৰ এক্সাম্পল এটা কাষ্টম আছিলে বহুত দিন পৰা ইউজ কৰোঁ তো এইটো কি হ'ল কি আমি মডাৰ্ণাইজেশ্যনৰ প্ৰপাৰ্টি হিচাপে কাষ্টমটো পাহৰি গৈছোঁ তো দিছ ট্ৰাইব এৰিয়াজ আৰ ভেৰি ইম্পৰ্টেণ্ট বিকজ দে হেভ দেয়াৰ ওন পইণ্ট অফ ভিউ মানে তাৰ মানে এটা নিজৰ কালচাৰ আছে তো কালচাৰটোক আমি ডিষ্টাৰ্ব কৰিব নোৱাৰোঁ তাৰ কাৰণে আমি তাক মানে ট্ৰাইবেল এৰিয়াক পাৱাৰ দিছোঁ এক্সিকিউটিভ পাৱাৰ দিছোঁ প্ৰেচিডেণ্টে চাই এইটো কি আপুনি ভালছে কাম ডেভেলপমেণ্টৰ কাৰণে কাম কৰক ফিনান্সৰ কাৰণে কাম কৰক এনভাইৰনমেণ্টটো প্ৰিজাৰ্ভ ৰাখক আৰু ডেভেলপমেণ্টত আগত কৰক বাট এইটো বস্তুটো আমি বুজিছোঁ মানে এটা কথাটো হৈছে ইমান বস্তুটো ইজি নেকি এটা কাউন্সিলৰ অট'মে এতিয়া আমি যাওঁ অলপ এনালাইচিছ এইটো আমাৰ মানে এটা নৰ্মেল অবজেক্টিভৰ কাৰণে ঠিক আছে আপুনি ইনফৰ্মেশ্যন লৈ ল'লে মেঘালয় ত্ৰিপুৰা এইটো বাট আপুনি ইফ অলপ জানিবলৈ বেছি ইচ্ছা আছে তেনে আপুনি ADRE এক্সামত ডাইৰেক্ট কুৱেশ্যন আহিব পাৰে এইটোত কোনো বস্তু বাট অলপ কনচেপ্টটো মানে অলপ আপুনি ক্ৰিটিকেল মানে কি যোনটো বেচিকৰ লগত ইফ আমি আপোনাৰ কাৰেণ্ট কি চলি আছে ইফ এইটো আপুনি এনালাইচিছ কৰিব ট্ৰাই কৰিছে তো তেতিয়া কি হ'ব তেতিয়া আপুনি ইয়াত যাব The original there's a present day later why they are creating the 6th schedule as 244 275 was introduced to protect right of tribal council in the northeast came then the autonomous council to be the district of Assam, Meghalaya, Tripura and Mizoram. ठीक है तो अपनी जाने what are the changes over time demand typically shift that the urbanization and the energy of non-tribal population in area that made existing to provide outdated बुझी पाले तो एक बार अपनी एरिया टू साइलो सॉरी ये ऊपर एरिया टू साइलो 5th schedule पिंग तो की हो যাব পাৰে 5th schedule গুজৰাটৰ সাম এৰিয়া মানে যোনটো গুজৰাটত থাকিব পাৰে মহাৰাষ্ট্ৰৰ সাম এৰিয়া ঠিক আছে ঝাৰখণ্ড ইজ অলমোষ্ট পিংক আপুনি জুম কৰিলে আপুনি ইফ মানে সৰি মই কি কৈছোঁ জুম কৰিবলৈ আপুনি চাব পাৰে পিংক অনলি সাম ষ্টেট এণ্ড মই যিমান জানো কি ঝাৰখণ্ড ইজ অলমোষ্ট 60% ৰিজাৰ্ভেশ্যনত চলে যিমান মই জানো ঠিক আছে তাৰপিছত 6th schedule অল দ্য গ্ৰীণ পাৰ্টছ অফ নৰ্থ ইষ্ট ঠিক আছে গ্ৰীণ পাৰ্ট অফ নৰ্থ ইষ্ট তো বুজি পালে কি হয় কি এতিয়া বস্তুটো কি হৈ যায় কি এতিয়া
6th schedule to বুজিছো আপুনি 5th schedule to কি এৰিয়া আপুনি বুজি পালে এটো কনসেপ্ট হিচাপত আপুনি 5th schedule to যেতিয়া মই আকৌ ডিসকাস কৰিম এটা নিউজ তেতিয়া আপুনি বুজিব পাৰিব বাট আপুনি আমি 6th schedule ফোকাস দি আছো এতিয়া তো যেতিয়া আমি 6th schedule ফোকাস দি আছো তো যেতিয়া আমি 6th schedule ফোকাস দি আছো তো 6th schedule to আমি বেছি স্পেসিফাই কৰিম তো আমি 6th schedule কনসেপ্টটো আমি বুজিছো ঠিক আছে যেতিয়া আমি 6th schedule কনসেপ্টটো আমি বুজিলো বুজাৰ পিছত কি হৈ যায় কি आर्टिकल तो की ऊपर आছিলে आर्टिकल तो खाली 6th schedule ऊपर तो सबे जाने 6th schedule क्यों आर्टिकल तो आছিলে that 224 ठीक আছে 225 275 has changed the over time the demographic sheet of urbanization all of that area changes all বস্তুটো চেঞ্জ হ'ব পাৰে তো চেঞ্জ হোৱাৰ পিছত তো দৰকাৰ আছে তাৰ that emergency of non tribal population increase হ'ব পাৰে that area must be made existent provided to overdate to এটা তো বহুত ভাল আৰ্টিকেল কিয় কি বস্তুটো যাত নন ট্রাইবাল ডেভেলপমেন্ট বেশি হলো তাটাও কি আমার রিজার্ভ অটোনমাস কাউন্সিল দরকার হবো বিকজ দেট উইল বি বোথলি ইনজাস্টিস ফর দ্য ট্রাইবাল পিপল এন্ড দ্য নন ট্রাইবাল পিপল বস্তুটো তেতিয়া বেয়া হৈ যাব তেতিয়া বস্তু নাই যোনে মানে the advantage should be the advantage should be gained to A group also the advantage should be gained to the B group also কিয় বস্তুটো মানে চেঞ্জ হ'ব তো বুজি পালে আপুনি 5th schedule কনসেপ্ট বুজি পালে আৰু মানে কষ্টটো বুজি পালে কি ইমার্জেন্সি অফ ডেমোগ্রাফি চেঞ্জ হৈ গল আমি বহুত মানুহে দিল্লীত পঢ়িব গৈ আছে দিল্লীত যেতিয়া পঢ়িব যায় তেতিয়া ডেমোগ্রাফি চেঞ্জ হ'ব পাৰে তাত সেটেলমেন্ট হৈ যাব পাৰে ফৰ এক্সাম্পল দিল্লী এটা অটোনমাস কাউন্সিল হলে তেতিয়া কি হ'ব ফৰ এক্সাম্পল দিল্লীত আপুনি ফৰ এক্সাম্পল মই গুৱাহাটীত থাকো মই গুৱাহাটীত গৈ মই বড়ো ফৰ এক্সাম্পল মই ডিমা হাছাও গ'লো ডিমা হাছাও যোৱাৰ পিছত কি হ'ব পাৰে তাৰ মই শিফ্ট হৈ গ'লো তাত তো মোৰ এৰিয়াত শিফ্ট হৈ গ'ল ফৰ এক্সাম্পল 40% মানুহে মোৰ মানে এনেকা হৈ যাব পাৰে তেতিয়া পপুলেশ্যন শিফ্ট হৈ গ'ল তো তেতিয়া অটোনমাস কাউন্সিলৰ দৰকাৰ নাই the changes of democracy area সব চেঞ্জ হ'ব লাগে বুজি পালে আপুনি কনসেপ্টটো ঠিক আছে ঠিক আছে তো কোয়েশ্চন আমি স্টার্ট কৰো ঠিক আছে আপুনি ট্রাই কৰিব আনসার দিবলৈ লাস্ট আমি আনসার দিব what is the action did the supreme court of India regarding the enforcement director of submitting lawyers for providing legal advice to the client. It dismissed the case of clienting of justice, took the summary recognized a matter. It applied the ADRE action to legal objective to intermediate as a central lawyer. ঠিক আছে অলপ কনসেপ্ট অলপ আন্ডারস্ট্যান্ডিং লাগি আছে নেকি হ'ব পাৰে ঠিক আছে what is the key recommendation of made by ASMR study of regarding respirative ঠিক আছে কি হ'ব পাৰে reasonable production of antibiotics focus only on winter months and respiration illness implementation of year of motion of it and the respirative testing to the doctors ঠিক আছে অলপ ফোকাস লাগি আছে চাই ঠিক আছে তাৰপিছত who is the prime minister of Narendra Modi recently told about talk about strengthening the bilateral relation of India and ADRE ঠিক আছে কোনটো হ'ব পাৰে নাম আপুনি চেঞ্জ কৰিব এক্সপ্লেইনটো হ'ব পাৰে সেমিন নুমা হ'ব পাৰে ঠিক আছে The 6th schedule of Indian Constitution primarily related to each of the following: administration of scheduled caste, tribal people, formation of panchayat, emergency of provision of tribal area. Try কৰিব পাৰে তো চাই আছে ঠিক আছে ক্যারেক্টার হ'ব পাৰে recognize of matters first answer to implementation of A to জানে administration of northeast state explanation of the schedule has to be deal with the administration of tribal area of Assam, Meghalaya, Tripura and Mizoram. বুজি পালে চাৰিটা কনসেপ্ট all of white view আৰু understanding of thinking ঠিক আছে that's all আজিৰ কাৰণে thank you so much